Ada tak boleh. যোৱা মঙলবাৰে যিহেতু যি ৰাজ্য কপাই যায় হত্যাকাণ্ড সংঘটিত হৈছিল, মাধুৰ্য বৰুৱা নামৰ লোকজনক নৃশংসভাৱে হত্যা কৰিছিল আৰু তাৰ পিছতে আচলতে আৰক্ষীয়ে ব্যাপক তীব্ৰ গতিত তদন্ত অব্যাহত ৰাখিছিল আৰু আৰক্ষীয়ে ইতিমধ্যে এই ঘটনা সন্দৰ্ভত ঘটনাৰ লগত জড়িত মূল অভিযুক্ত মাধুৰ্য বৰুৱাৰ পত্নী তেওঁক আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে আৰু আৰু তাৰ লগতে দুজন যুৱক মই এজন হ'ল মহেন্দ্ৰ গগৈ আৰু আন এজন যুৱক সেইজন নাম আমি বৰ্তমান সময়লৈকে সঠিকভাৱে গম পোৱা নাই। তেওঁলোক মুঠতে এই ঘটনাৰ লগত জড়িত তিনিজনক আৰক্ষীয়ে ইতিমধ্যে লৈ চাব আৰক্ষীয়ে লৈ গৈছে আৰু চাবুৱাৰ যি এম ই এছ তিনিআলিত এইদৰে জেৰাই গাঁও ৰাইজে হত্যাকাৰী ফাঁচি দিয়াৰ দাবীত তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। মই তেওঁলোকক শুনি যাবলৈ চেষ্টা কৰিম। আপোনালোকৰ জেৰাগাঁৱত যি এক নৃশংস হত্যাকাণ্ড সংঘটিত হ'ল, নিজ পত্নীয়ে স্বামীক মৰাৰ এক অভিযোগ উঠিছে, নিজ পত্নীয়ে স্বামীক নৃশংসভাৱে হত্যা কৰিছে, এই যি পৰিকল্পিত নাটক এখন, এই নাটকখনৰ সন্দৰ্ভত আপোনালোকে কি ক'ব? নাটকখনৰ সন্দৰ্ভত ক'বলৈ গ'লে যিগৰাকীয়ে এনেকুৱা অন্যায় কৰিছে তেওঁক ফাঁচি দিব লাগে আৰু দোষীক শাস্তি দিবই লাগে, আমি এইটোৱে সিদ্ধান্ত লৈছোঁ আৰু এইটোৱে কৈছোঁ। হয়, নিশ্চয়কৈ মই পুনৰ পৰিৱেশ দেখিছোঁ এই চাবুৱা এম এছ চেনেলৰ পৰিৱেশ। গাঁৱৰ যিসকল মহিলা, জেৰাই গাঁৱৰ যিসকল মহিলা, তেওঁলোকে এনেদৰে চাবুৱাৰ যি এম এছ চেনেলিত তেওঁলোকে ৰাজপথত বহি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। NTV24 দৰ্শকলৈ এই সমগ্ৰ পৰিৱেশ দেখিছোঁ। কিছু সময় আগতে এইসকল লোকে চাবুৱাৰ যি আৰক্ষী থানাত প্ৰতিবাদ সাব্যস্ত কৰিছিল, যিগৰাকী মূল অভিযুক্ত মাধুৰ্য বৰুৱাৰ পত্নী ফাঁচি দিয়াৰ দাবীত আৰু তাৰ লগতে যি দুজন যুৱক জড়িত আছে এই ঘটনাৰ লগত তেওঁলোকক ফাঁচি দিয়াৰ দাবীত তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু বৰ্তমান সময়ত তেওঁলোকে চাবুৱাৰ যি এম এছ তিনিআলিৰ প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। মোৰ সৈতে কিছু গাঁৱৰ যুৱক আছে। আপোনালোকৰ যি জেৰাগাঁৱত নৃশংস হত্যাকাণ্ড সংঘটিত হ'ল, জানিব পৰা মতে যিহেতু নিজ পত্নীয়ে স্বামীক পৰিকল্পিতভাৱে এখন নাটকীয় ৰূপ দিব হত্যা কৰি নাটকীয় ৰূপ দিবলৈ চেষ্টা কৰিছে, কি ক'ব? মানে আমি এতিয়া ইয়াৰ ওপৰত এটাই বিচাৰোঁ, মানে আমাৰ ইয়াত আহি SP মহোদয় আমাক মানে আমাৰ যিবিলাক ধৰক এতিয়া ঘটনা সংঘটিত হৈছে, সংঘটাৰ ওপৰত ৰাইজে যি বিচাৰ বিচাৰিছে, সেই বিচাৰ হ'ল আমি উচিত ফাঁচি আমি শাস্তি বিচাৰিছোঁ দোষী। আৰু আমাৰ ইয়াত আহি যে SP মহোদয় আমাক এই আমাৰ কথাষাৰবিলাক দুখৰ কথাবিলাক বুজি পায়, তাকে আমি আৰু এই কেছটো মানে আমি ভাবিছোঁ যে উচ্চ পদস্থ বিষয়া মানে এই কেছটো আপোনাৰ হেৰি পৰীক্ষা নিৰীক্ষা কৰি তাৰ উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। হয়, নিশ্চয়কৈ মই পুনৰ পৰিৱেশ দেখিছোঁ এই চাবুৱাৰ এম ই এছ তিনিআলিৰ পৰিৱেশ। এনেদৰে আচলতে চাবুৱাৰ যি MES তিনিআলিত এক যি ৰাজ্য কপাই যোৱা ঘটনা নৃশংস হত্যাকাণ্ড, এই হত্যাকাণ্ডৰ সন্দৰ্ভত জেৰাই গাঁৱৰ যিসকল ৰাইজ তেওঁলোকে কিছু সময়ৰ আগতে চাবুৱাৰ যি আৰক্ষী থানাত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু বৰ্তমান সময়ত চাবুৱাৰ যি এম ই এছ তিনিআলিত তেওঁলোকে ৰাজপথত বহি এনেদৰে প্ৰতিবাদ সাব্যস্ত পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।